কাহক মই প্ৰণৱ লেউ মই শিৱসাগৰ জিলাৰ জৰিসাগৰ নৰ্থ ইষ্টাৰ গাঁৱৰ পৰা আহিছোঁ মানে মোৰ ভাইটি 2019 চনৰ 10 জুলাই তাৰিখে দুৰ্ঘটনাত পতিত হৈ নাক আৰু চকুত যথেষ্ট আঘাত পালে আৰু তেতিয়াৰ পৰা মানে চিকিৎসা চলাইছোঁ গুৱাহাটীত আৰু চিকিৎসাৰ অন্তত যেতিয়া আমাক 30 দিয়াৰ পিছত যেতিয়া ঘৰলৈ আহোঁ তেতিয়া নাকেৰে 10 দিনৰ পিছত নাকেৰে সাংঘাতিক ঘৰত তেজ যায় আৰু তাৰ বাবে আমি যোৰহাট মেডিকেলত ভৰ্তি হৈ পুনৰ আকৌ গুৱাহাটী যাবলগা হয় তাত লাভ দিবলগীয়া হয় আৰু সেইদৰে আমি প্ৰায় 3 বাৰ আমাৰ তেনেকুৱা হ'ল হোৱাৰ পিছত যেতিয়া আমি আকৌ ৰিলিজটো যেতিয়া ঘৰলৈ আহি আছোঁ যোৰহাট নৌপাওঁতেই মোৰ বন্ধু গৰিহাগৰ এজন বন্ধু পৰিচয় বুলি কয় তেখেতে মোক ফোন কৰি ক'ত আছোঁ ক'ব ল'লে আৰু তেতিয়া মোক এই পবিত্ৰ মন্দিৰৰ কথা ক'লে যে তুমি যিকোনো প্ৰকাৰে তাক লৈ তুমি পবিত্ৰ মন্দিৰলৈ যোৱা তাত নিশ্চয় বহু মানুহ সুস্থ হৈছে আৰু তোমালোকো সুস্থ হ'বা গৰিহাগৰ এজন ব্যক্তি তেনেকৈ সুস্থ হৈছে কাৰণ তুমি তালৈকে যাব আৰু মোক তেতিয়া ৰঞ্জন চুতীয়াৰ যিটো ইউটিউব মানে দিয়া তেখেতে মানে চাবৰ কাৰণে ক'লে আৰু মোৰ বন্ধু এয়া আহিছে লগত তেখেতলৈ মই ফোন কৰিলোঁ আপুনি যে আপুনি চাওক আৰু মোক কাইলৈ কথাখিনি আপুনি জনাব আৰু তেওঁ পিছদিনি মোক ক'লে যে তাত বহুত মানুহ সুস্থ হৈছে মই ভিডিঅ'বিলাক চালোঁ আৰু তালৈ আমি যোৱাটো খুব দৰকাৰী কিন্তু ইয়াৰ এনেকুৱা এটা অৱস্থা আছে তাক আমি মানে আনিবৰ কাৰণে অসুবিধা নহয় অকল শুয়ে থাকিবলগা হয় সেইকাৰণে মোৰ ভাতৃক্ষম এজন বন্ধুক কৰি মন্দিৰলৈ পঠালোঁ মন্দিৰত আহি তেখেতে প্ৰাৰ্থনা কৰিলে তাৰ পৰা তেল পানী ল'লে লৈ ঘৰলৈ গ'ল আৰু যেনেকৈ ক'লে তেল পানী ঘৰত ছটিয়াবলৈ গ'লে আৰু তাক মানে তেনেদৰে তেল পানী দিয়া হ'ল কিন্তু দুৰ্ভাগ্য সেইদিনাখনি ৰাতি এনেকুৱা ধৰণে মানে তেজপুৰ মানে ভাবিব নহ'লে তেজপুৰ আমি লগে লগে আহি ডিব্ৰুগড়ত ভৰ্তি কৰালোঁ ডিব্ৰুগড়ত তেওঁলোকে আই চি ইউ ৰখালে 3 দিন ট্ৰিটমেণ্ট কৰাৰ পিছত বাকীখিনি ট্ৰিটমেণ্ট কৰিব নোৱাৰোঁ বুলি ক'লে আপোনালোকে দূৰ কৰিছে কাৰণে দূৰ বুলি ক'লে আমি পুনৰ গুৱাহাটী লৈ গ'লোঁ গুৱাহাটীত আমি ট্ৰিটমেণ্ট কৰিলোঁ কৰোঁতে তেওঁলোকে বিভিন্ন পৰীক্ষা কৰি এটা বেজী দিব লাগিব বুলি ক'লে যিটো ইয়াত নাপায় দিল্লীৰ পৰা আনিব লাগিব বুলি ক'লে আৰু তাৰ কাৰণে অলপ পইচা পাতিও দৰকাৰ হ'ব আৰু 10-12 দিনৰ পিছতহে পাবহি আপোনালোকে অৰ্ডাৰটো দিব লাগিব আমি ঘৰলৈ আহিলোঁ আহি গুৱাহাটীলৈ যোৱাৰ দুদিনৰ আগত এই পবিত্ৰ মন্দিৰলৈ ইয়াক লৈ আহিলোঁ আমাৰ ঘৰৰ মা আহিছিলে মোৰ মিছেছ আহিছিলে আমি আটাইকেইজন আহিছিলোঁ আহি ইয়াত প্ৰাৰ্থনা কৰিলোঁ আৰু দুদিনৰ পিছত আমি পুনৰ গুৱাহাটী গ'লোঁ গুৱাহাটী গৈ যেতিয়া তাত তেওঁলোকে পৰীক্ষা নিৰীক্ষা কৰিলে তাত যিটো স্পট পাইছিলে য'ত বেজী দিব লাগিব বুলি কৈছিলে সেই স্পটটো তেওঁলোকে মানে পৰীক্ষাত নাপালে সেই স্পটটো নাই তাৰ পৰা তেওঁলোকে প্ৰায় 3-4টামান পৰীক্ষা কৰিলে কৰাৰ পিছত মানে নিশ্চিন্ত হ'ল যে 100% আপোনাক মানে কৈছোঁ যে স্পটটো নাই গতিকে বেজীটো দিব নালাগে আপোনালোকে ঘৰলৈ যাব পাৰিব গতিকে তাৰপিছৰ পৰা আমি মন্দিৰলৈ আহি আছোঁ আৰু ডিচেম্বৰ মাহত আমি লক্ষণ গত কৰিছোঁ এটা আঁচনি নাকৰ এই সমস্যাটো সমাধান হ'ল বুলি আমি স্বাক্ষৰ দিয়া নাছিলোঁ ভাইটিয়ে আজি কেইদিনমান আগত সপোনত দেখিলে যে ইমান ডাঙৰ এটা সমস্যাৰ পৰা পৰিত্ৰাণ পোৱা হ'ল অথচ স্বাক্ষৰ দিয়া হোৱা নাই সেইকাৰণে স্বাক্ষৰভাগ দিবৰ কাৰণে আজি আহিলোঁ আৰু দ্বিতীয়তে আৰু এটা কথা আমাৰ মনত পৰিছে আজিৰ পৰা প্ৰায় 18 বছৰমান আগতে ভাইটিৰ মোবাইল নম্বৰতে তাক যদি এখন বাইবেল পুথি আহিছিলে সৰু বাইবেল পুথি এখন আহিছিলে 18 বছৰ আগত প্ৰায় 18 বছৰ আৰু ইংৰাজীত আছিলে আৰু তেতিয়া বিশেষকৈ বাইবেলৰ মহত্ব বা প্ৰভু যীশুৰ মহত্ব জনা নাছিলোঁ কিতাপখন তেনেকৈ টেবুল এখনতে থৈ দিলোঁ কিন্তু যেতিয়া এই মন্দিৰলৈ আহিলোঁ প্ৰভু যীশুৰ মহত্বৰ কথা জানিলোঁ তেতিয়া বাইবেল পুথিখন আমি মানে বিচাৰিলোঁ কিন্তু ক'তো নাপালোঁ পুথিভাগ আৰু সেই সময়ত আমি বৰ অনাদৰ কৰিলোঁ সেইটো এটা আমাৰ দুখ হ'ল সেই কথাটো এতিয়া স্বীকাৰ কৰিছোঁ আৰু লগতে ভাইটিয়ে যোৱা কালি ৰাতি সপোনত আমাৰ গুৰুদেৱক আমাৰ জীৱনী হোৱা দেখিছিল আৰু তেখেতলোকৰ আশীৰ্বাদ হোৱা দেখিছিল আৰু স্বাক্ষৰভাৱে খুব সোনকালে প্ৰদান কৰিবৰ কাৰণে কৈছিলে আৰু সেইকাৰণে আজি বিশেষকৈ স্বাক্ষৰভাৱ দিবৰ কাৰণে আহিলোঁ আৰু যদি কিবা কথা বিঘিনি আছে বিশেষকৈ এতিয়া বাকী সকলো সমস্যা সমাধান হৈছে মাত্ৰ আমাৰ চকুলৈ পোহৰ ভাগি আহিবলৈ আছে প্ৰভু যীশুৰ ওপৰত আমাৰ বিশ্বাস হৈছে সেইভাগে দিব পুনৰ আমি এনেদৰে আকৌ সোনকালে এই মন্দিৰত আহি স্বাক্ষৰ প্ৰদান কৰিব পাৰিম বুলি ভাবিছোঁ আৰু প্ৰভু যিটো আৰু প্ৰভু যীশুৱে মোক ৰাতি মাজে মাজে দৰ্শন দিছে তেওঁ পোহৰ ভাগি ধন্যবাদ গুৰুজাক কাৰোবাক কওঁগৈ ঠিক আছে